স্বাগতম জনাইছোঁ আপোনাক আমাৰ এন চাপোটৰ আজিৰ এইটো ভিডিঅ'ত আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনাক দেখুৱাম এন এছ ডি এল কে ৱাই চি ডট কম ৱেবছাইটত আপুনি কেনেকৈ এন এছ ডি এলৰ পান কাৰ্ড এপ্লাই কৰিব এন এছ ডি এল কে ৱাই চি ডট কম ৱেবছাইটত পান কাৰ্ড এপ্লাই কৰাৰ পাছত থাৰ্টিৰ পৰা ফৰ্টি ফাইভ মিনিটৰ ভিতৰত আপুনি ইমেইলত পান কাৰ্ড পাই যাব আৰু যদি আপোনাৰ কাষ্টমাৰৰ ইমাৰজেঞ্চি পান কাৰ্ড লাগে আপুনি ইমেইলৰ পৰা পান কাৰ্ড ডাউনলোড কৰি দিব পাৰিব আৰু এইখন পান কাৰ্ড পোষ্ট অফিচতো আহিব তো যদি আপুনি এন এড ডি এল আই ডি বাই কৰা নাই আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাই যাব মাত্ৰ ঊনপঞ্চাছ টকাত আপুনি এন এছ ডি এল কে ৱাই চি ডট কম ৱেবছাইটত আপুনি আইডি পাছৱৰ্ড ল'ব পাৰিব আৰু আই ডি পাছৱৰ্ড লৈ আপুনি এইটো ভিডিঅ' চাই আপুনি এন এছ ডি এলৰ পান কাৰ্ড আপুনি আনলিটেড এপ্লাই কৰিব পাৰিব আৰু কেইটামান কুৰুমৰ চেটিং আছে মই আপোনাক সেইকেইটা দেখুৱাম মাত্ৰ আপুনি এবাৰ চেটিং কৰিব লাগিব এবাৰ চেটিং কৰাৰ পাছত আপুনি এন এছ ডি এল কে ৱাই চি ডট কম ৱেবছাইটত আপুনি আনলিমিটেড কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু আগলৈ আমাৰ কেইটামান আপডেট আহি আছে এইটো জেগাত আপুনি আপডেট পাব এইটো ৱেবছাইট ৰিলেটেড থ আমাৰ চেনেলটো ছাবসক্ৰাইব কৰি ৰাখিব নতুন আপডেট পাই থাকিবলৈ ত' বলক আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু আপোনাক দেখুৱাই দিওঁ যে কেনেকৈ আপুনি পান কাৰ্ড এপ্লাই কৰিব এন এছ ডি এল কে ৱাইচি ডট কম ৱেবচাইটত ত' ফ্ৰেণ্ডছ আপুনি প্ৰথমে ক্ৰম ব্ৰাউজাৰ অপেন কৰিব আৰু আপুনি তিনিটা ৰ'দত ক্লিক কৰি আপুনি ছেটিংত ক্লিক কৰিব ছেটিংত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অপেন হ'ব ইয়াত আপুনি চাওক ওপৰত দিয়া আছে প্ৰাইভেচি এণ্ড চিকিউৰিটি আপুনি প্ৰাইভেচি এণ্ড চিকিউৰিটিত ক্লিক কৰিব প্ৰাইভেচি এণ্ড চিকিউৰিটিত ক্লিক কৰাৰ পাছত এনেকুৱা অপেন হ'ব আপুনি ইয়াত চাওক দিয়া আছে ছাইট ছেটিং ছাইট ছেটিঙত ক্লিক কৰিব এইটো মাত্ৰ এবাৰেই কৰিব লাগিব আপুনি চাইট ছেটিঙত ক্লিক কৰিব ছাৰ্ট ছেটিঙত ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল এটা অন কৰিব স্ক্ৰল এটা অন কৰিব আৰু ইয়াত চাওক দিয়া আছে পপ আপ এণ্ড ৰিডাইৰেক্ট আপুনি এইটো অপশ্যনত ক্লিক কৰিব পপ আপ এণ্ড ৰিডাইৰেক্টত ইয়াত ক্লিক কৰাৰ পাছত আপুনি এই বস্তুটো আপুনি অন কৰিব এইটো অফ থাকিব এইটো আপুনি এলাউ কৰিব আপুনি ওপৰত ক্লিক কৰিব আৰু আপুনি এতিয়া নতুন পেজ ল'ব এতিয়া মই আপোনাক ফিংগাৰ প্ৰিণ্টৰ ছেটিং দেখাই আছোঁ যদি আপুনি ফিংগাৰপিণ্ট বনাব বিচাৰে আপুনি আকৌ ক্ৰোমৰ টিনেটত ক্লিক কৰিব ছেটিঙত ক্লিক কৰিব ছেটিঙত ক্লিক কৰাৰ পাছত ইয়াত আপুনি ক্লিক কৰিব ছেটিংটো আপুনি বেক স্পেচ কৰি আঁতৰাই দিব আৰু ইয়াত আপুনি এফ এল এ জি এছ আপুনি টাইপ কৰি আপুনি ইণ্টাৰ বটমত প্ৰেছ কৰিব আৰু এনেকৈ অ'পেন হৈ যাব এতিয়া ইয়াত চাওক এটা চাৰ্জ দিয়া আছে আপুনি চাৰ্জ ইয়াত ক্লিক কৰিব আৰু আপুনি এ ডবল এল অ' ডাব্লিউ আই এন বি আপুনি লিখিব লিখা দিয়াৰ লগে লগে এনেকুৱা হৈ যাব এইটো ডিজেবল থাকিব এইটো আপুনি এনেবল কৰিব এনেবুল কৰি দিয়াৰ লগে লগে আমাৰ কাম ইমানখিনিতে শেষ এতিয়া আপুনি এন এছ ডি এল কে ৱাই চি ডট কম ৱেবছাইটটো আপুনি ভিজিট কৰিব যদি কিবা প্ৰব্লেম পায় আপুনি ব্ৰাউজাৰ হিষ্ট্ৰি আপুনি ক্লিয়াৰ কৰিব কুকিজ ক্লিয়াৰ কৰিব আৰু আপুনি আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটোৰে লগ ইন কৰিব যদি আপোনাৰ ইউজাৰ আই ডি পাছৱৰ্ড নাই আপুনি আইডি পাছত কেনেকৈ বাই কৰিব লাগে সেইটো বিলৰ লিংক মই এইটো বিলাক ডেছক্ৰিপশ্যনত দিছোঁ আপুনি সেইটো ভিডিঅ' চাই আপুনি আইডি পাছত বাই কৰি ল'ব আৰু আপুনি ছাইন ইনত ক্লিক কৰি ইয়াত আপোনাৰ ইউজাৰ আইডি ইণ্টাৰ কৰিব আৰু আপুনি যিটো পাছৱৰ্ড ক্ৰিয়েট কৰিছে সেই পাছৱৰ্ডটো ইণ্টাৰ কৰি আপুনি লগ ইনত ক্লিক কৰিব লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো এনেকৈ লগ ইন হৈ যাব ত' আপোনাৰ ৱালেটত বেলেঞ্চ থাকিব লাগিব এশ পাঁচ টকা থাকিব লাগিব আপুনি বেছি লোড দিব পাৰে এহেজাৰ দুই হাজাৰ আপুনি যিমান পাৰে ল'ড দিব পাৰে আপোনাৰ পান কাৰ্ড এপ্লাই কৰাৰ ডিপেণ্ড কৰিব আৰু আপোনাৰ আইডিত এন এছ ডি আৰ চাৰ্ভিছ এক্টিভ থাকিব লাগিব তো আপুনি ষ্টেণ্ড পানত ক্লিক কৰিব ষ্টেণ্ড পানত ক্লিক কৰাৰ পাছত যদি আপোনাৰ চাৰ্ভিছটো এক্টিভ নাথাকে আপুনি ইয়াত এক্টিভ দি চাৰ্ভিছত ক্লিক কৰি আপুনি নাইণ্টি নাইনত আপোনাৰ আইডিত আপুনি এন এছ ডি এল চাৰ্ভিছটো এক্টিভ কৰিব লাগিব আৰু এইটো ওৱান টাইম কৰিব লাগে বাৰ বাৰ কৰিব নালাগে কংগ্ৰেছুলেশ্যন চাৰ্ভিছ ছাকচেছফুল এক্টিভেট এনেকুৱা হৈ গৈছে এতিয়া চাওক পান কাৰ্ড এপ্লাই কৰা পে'চটো অপেন হৈ গৈছে আপুনি ডেছবৰ্ডত ক্লিক কৰি আপুনি আকৌ সোমাই আহিব পাৰে ইয়াত চাওক ৱাটাৰটো বেলেঞ্চ নাথাকিলে আপুনি লোড কৰিব লাগিব আৰু আপুনি ইয়াত ইষ্টেণ্ট পানত ক্লিক কৰিলেও পান কাৰ্ড এপ্লাই কৰা পেজটো অপেন হ'ব আৰু যদি আপুনি ডেছবৰ্ডত ক্লিক কৰি যদি আপুনি ইয়াত ক্লিক কৰে যে এন এছ ডি এল মেনেজ আৰু ই কে ৱাই চি পান কাৰ্ড ইয়াত ক্লিক কৰিলেও পান কাৰ্ড এপ্লাই কৰাৰ পে'জটো এনেকৈ অপেন হ'ব আপুনি ইয়াত দুটাৰ পৰা ক্লিক কৰি অপেন কৰিব পাৰে পান কাৰ্ড এপ্লাই কৰাৰ পে'জটো মই ৱেলট ল'ড কৰিলোঁ যেতিয়া মই ষ্টেণ্ড পানত মই ক্লিক কৰিছোঁ ষ্টেণ্ড পানত ক্লিক কৰাৰ লগে লগে চাওক ইয়াত পান কাৰ্ড এপ্লাই কৰা পে'জটো অপেন হৈ গৈছে এতিয়া ইয়াত আপুনি আপোনাৰ কাষ্টমাৰ ডিটেইলছ আপুনি এণ্টাৰ কৰিব লাগিব প্ৰথম বক্সত আধাৰ কাৰ্ডৰ যেনেকৈ নাম দিয়া আছে আপুনি নামটো ছেইম টু ছেইম আপুনি এণ্টাৰ কৰিব ডেইট অফ বাৰ্থ আধাৰ কাৰ্ডো যেনেকৈ দিয়া আছে আপুনি ছেই টু ছেইম এণ্টাৰ কৰিব জেণ্ডাৰ আপুনি চিলেক্ট কৰিব জেণ্ডাৰ চিলেক্ট কৰাৰ পাছত আপুনি মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব আৰু এইটো বক্সত আপুনি ইমেইল আইডি ইণ্টাৰ কৰিব ইমেইল আইডিটো আপুনি কাৰেক্ট ইণ্টাৰ কৰিব এইটো ইমেইলত ই পান কাৰ্ড আহিব এইখন পান কাৰ্ড পোষ্ট অফিচত যাব কিন্তু আপুনি ইমাৰজেঞ্চি পান কাৰ্ডৰ কাৰণে আপুনি কাৰেক্ট ইণ্টাৰ কৰিব ইমেইল এইটো ইমেইলত ই পান কাৰ্ড আহিব আৰু আপোনাৰ পান কাৰ্ড এপ্লাই কৰা ৰিচিভো আহিব ত' মই এণ্টাৰ কৰি আছোঁ এইখিনি এণ্টাৰ কৰাৰ পাছত আপুনি এইটো বক্সত ট্ৰিক মাৰ্ক কৰিব আৰু আপুনি চাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত আৰু চিয়'ৰ আপুনি অকেট ক্লিক কৰিব অকেট ক্লিক কৰাৰ পাছত প্ৰচেচিং দেখাই আছে আপুনি অলপ সময় ৱেইট কৰিব এতিয়া আপোনাৰ এন এছ ডি এলৰ পেজলৈ ৰিডাইৰেক্ট কৰিব আপুনি ৱেট কৰিব আপুনি পেজ ৰিফ্ৰেছ নকৰিব আপুনি বেক বটমত ক্লিক নকৰিব হয় এতিয়া পান কাৰ্ড এপ্লাই কৰাৰ মেইন ফৰ্মখন অ'পেন হৈ গৈছে ইয়াত আপুনি আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব আধাৰ কাৰ্ড নাম্বাৰ মই এণ্টাৰ কৰি আছোঁ আপুনি কাৰেক্ট আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰাৰ পাছত আপুনি ইয়াত নেম এছ পাৰ আধাৰ এইটো আপুনি এণ্টাৰ কৰিব নালাগে আপুনি টাইটেল চিলেক্ট কৰিব শ্ৰী শ্ৰীমতী কুমাৰী মই শ্ৰীমতী চিলেক্ট কৰিছোঁ আৰু ইয়াত আপুনি নাম ইণ্টাৰ কৰিব লাগিব ইয়াত নেম ইজ পাৰ আদাৰ আদাৰ কাৰ্ডৰ যেনেকৈ নাম দি আছে আপুনি এইটো বক্সত আপুনি লাষ্ট নেম এণ্টাৰ কৰিব আৰু এইটো বক্সত আপুনি ফাৰ্ষ্ট নেম এণ্টাৰ কৰিব লাষ্ট নেমটো প্ৰথম বক্সত ছেকেণ্ড বক্সত ফাৰ্ষ্ট নেম যদি মিডিল নেম আছে আপুনি এণ্টাৰ কৰিব যদি মিডিল নেম নাই আপুনি এণ্টাৰ নকৰিব ইয়াত ডেট অফ বাৰ্থ আপুনি ইণ্টাৰ কৰিব আধাৰ কাৰ্ডৰ যেনেকৈ ডেট অফ বাৰ্থ দিয়া আছে আপুনি চেম টু চেম ডেট অফ বাৰ্থ ইয়াত ইণ্টাৰ কৰিব নহ'লে আকৌ ফৰ্মখন ছাবমিটেই নহ'ব ত' মই কাৰেক্ট ডেট অফ বাৰ্থ মই ইণ্টাৰ কৰি আছোঁ জেণ্ডাৰ ফিমেল অট'মেটিক চিলেক্ট কৰা আছে আৰু এইটো বক্সত আপুনি ট্ৰিক মাৰ্ক কৰিব এইটো বক্সত ট্ৰিক মাৰ্ক কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব নেক্সট পেজটো এনেকৈ অ'পেন হ'ব এইটো পেজত গোটেইখিনি ডিটেইলছ ফিল আপ কৰা থাকিব আপুনি একো কৰিব নালাগে আপুনি কেৱল চেক কৰিব পাৰে আর আপুনি নেক্সটত ক্লিক নেক্সটত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অপেন হ'ব ইয়াত আপুনি ডিটেলস ফিল আপ করব তো আপুনি প্রথম বক্স আপুনি ন সিলেক্ট করবেন নিলেক্ট কৰি ইয়াত আপুনি ফাদার্সর লাস্ট নেম আপুনি এন্টার কৰিব এইটো বক্সত আপুনি ফাদার্সর লাস্ট নেম এন্টার কৰিব এইটো বক্সত ফাডার্সর ফার্স্ট নেম এন্টার কৰিব এইটো বক্সত আপুনি ফাদার্সর মিডিল নেম এন্টার কৰিব যদি মিডিল নেম আছে ত' ইয়াত মই লাষ্ট নেম আৰু ফাৰ্ষ্ট নেম এণ্টাৰ কৰি আছোঁ দুয়োটা বক্সত আপুনি ফাদাৰছৰ নেম এণ্টাৰ কৰিব প্ৰথম দুয়োটা বক্সত ফাদাৰছৰ লাষ্ট নেম ফাডাৰ্ছৰ ফাৰ্ষ্ট নেম ফাডাৰ্ছৰ লাষ্ট নেম ফাদাৰ্ছৰ ফাৰ্ষ্ট নেম এইখিনি মই এণ্টাৰ কৰি আছোঁ এইখিনি ইণ্টাৰ কৰাৰ পাছত তলছক মাদাৰ্ছৰ নেম দিয়া আছে সেইকেইটা অপচনেল হয় দিলে দিব পাৰে নিদিলে কোনো প্ৰব্লেম নাই তোমাৰ এইখিনি মই এণ্টাৰ নকৰোঁ এতিয়া মই নেক্সটত ক্লিক কৰিছোঁ নেক্সটত ক্লিক কৰাৰ পাছত নেক্সট পেজটো একো এপেন হ'ব ফিজিকেল কাৰ্ডৰ প্ৰয়োজন আছে নেকি আপুনি ইয়ে য়েছত ক্লিক কৰিব তেতিয়াহে এখন পান কাৰ্ড পষ্ট অফিচটো আহিব যদি আপুনি ন ক্লিক কৰে পোষ্ট অফিচত নাহে ইনকাম চৰ্চ যদি আছে দিব যদি নাই ন ইনকাম চিলেক্ট কৰিব ইমেইল মোবাইল নাম্বাৰ আপুনি এবাৰ চেক কৰি ল'ব এইখিনি অ'ট'ফিল থাকিব ইয়াত আপুনি ইণ্টাৰ কৰিব নালাগে ইয়াত আপুনি একো কৰিব নালাগে আপুনি স্ক্ৰল ডাউন কৰিব এড্ৰেছ একো ফিল আপ কৰিব নালাগে আধাৰ কাৰ্ড যেনেকৈ আছে ছেম তেনেকুৱা থাকিব ইয়াত আপুনি ফিল আপ কৰিব নালাগে এতিয়া আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত এতিয়া চাওক এৰিয়া ক'ড এৱ টাইপ ৰেঞ্জ ক'ড এ অ' নাম্বাৰ এইখিনি যদি আপোনাৰ জনা আছে আপুনি ইণ্টাৰ কৰিব যদি জনা নাই আপুনি ইণ্ডিয়ান চিটিজেন আপুনি ইয়াত চিলেক্ট কৰিব ষ্টেট নেম আপুনি আছাম চিলেক্ট কৰিব ষ্টেট নেম আচাম চিলেক্ট কৰাৰ পাছত আপুনি আপোনাৰ চিটি নেমিলেক্ট কৰিব যদি আপোনাৰ চিটি নেম নাথাকে আপোনাৰ ওচৰৰ আপুনি চিটি নেম চিলেক্ট কৰিব তো ইয়াত মোৰ চিটি নেম নাই সেইবাবে মই ইয়াত নগাঁও চিলেক্ট কৰি আছোঁ নগাঁও চিলেক্ট কৰি দিছোঁ নগাঁও চিলেক্ট কৰি দিয়াৰ লগে লগে তলত চাওক এ অক'ডবিলাক আহি গৈছে আপুনি ইয়াত এনেকৈ আপুনি টান দিব আৰু ডবল ক্লিক কৰিব ডবল ক্লিক কৰি দিয়াৰ লগে লগে এইখিনি অট'ফিল হৈ যাব এতিয়া আপুনি স্ক্ৰল ডাউন কৰি আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত আপুনি প্লেচ নেম মেইনটেইন কৰিব ইয়াত মই ভেলেজ নেম মেইনটেইন কৰি আছোঁ আপুনি ভেলেজ বা চিটি নেম মেইনটেইন কৰিব পাৰে ইয়াত আপুনি একো চেঞ্জ কৰিব নালাগে আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অপেন হ'ব ইয়াত আপুনি প্ৰিভিউ চেক কৰিব যে আপোনাৰ ডিটেইলছখিনি কাৰেক্ট আছেনে নাই আপুনি প্ৰথমৰ পৰা শেষলৈকে এবাৰ চেক কৰিব যদি কিবা মিষ্টেক হয় আপুনি ইডিট বটনত ক্লিক কৰি আপুনি ইডিট কৰিব পাৰিব যদি কাৰেক্ট হয় আপুনি কনফাৰ্মত ক্লিক কৰিব তো ইয়াত মই কনফাৰ্মত ক্লিক কৰি আছোঁ মোৰ ডিটেইলছ কাৰেক্ট আছে সেইবাবে কনফাৰ্মত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ হ'ব ই কে ৱাই চি অথেণ্টিকেশ্যন ইয়াত আপুনি অলপ মনোযোগ দিব ইয়াত চাওক দুটা অপশ্যন দিয়া আছে এটা হৈছে অ'থি পেজ আৰু এটা হৈছে বায়মেট্ৰিক পেজ তো যদি আপোনাৰ কাষ্টমাৰৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক আছে তেতিয়াহ'লে আপুনি অ' টি পি দি পান কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু যদি আপোনাৰ কাষ্টমাৰৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক নাই তেতিয়াহ'লে আপুনি বায়'মেট্ৰিক ডিভাইচ দি আপুনি ফিংগাৰপ্ৰিণ্ট কেপচাৰ কৰাই আপুনি পান কাৰ্ড এপ্লাই কৰিব লাগিব তো মোৰ কাষ্টমাৰৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক আছে সেইটো কাৰণে মই অ' টি পিত এইটো অপশ্যনত মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছত অলপ ল'ডিং হৈছে আৰু এতিয়া অ' টি পি ইণ্টাৰ কৰা বক্সটো আহি গৈছে আৰু মোৰ কাষ্টমাৰৰ মূৰত এটা অ' টি পি গৈছে সেই অ' টি পিটো এতিয়া মই এইটো বক্সত এণ্টাৰ কৰি আছোঁ অ' টি পি এণ্টাৰ কৰাৰ পাছত আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত আপুনি পেজটো ৰিপ্লেছ নকৰিব আপুনি ৱেইট কৰিব লগে লগে এইটো ন'টিফিকেশ্যন আহি যাব যে ই ৱাই চি অথেণ্টিকেশ্যন ছাকচেছফুল আপুনি অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ পাছত চাওক এতিয়া আহি গৈছে ই চাইন অথেণ্টিকেশ্যন এতিয়া মই আকৌ অ' টি পিত ক্লিক কৰি আছোঁ কাৰণ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক আছে সেইবাবে ইয়াত মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছত আকৌ ৱেইট কৰিব লাগিব এতিয়া যদি আপুনি ক্ৰুমৰ ছেটিংটো কৰা নাছিলে তেতিয়াহ'লে এই প্ৰব্লেমটো আহিব পপা ব্লক ইয়াত আপুনি ক্লিক কৰি এল ৱেজ এলাও আপুনি চিলেক্ট কৰিব লাগিব আৰু আপুনি ডাউনত ক্লিক কৰিব কিন্তু আপুনি এইখন ফৰ্ম আপুনি কণ্টিনিউ কৰিব নোৱাৰে আপুনি আকৌ প্ৰথমৰ পৰা এপ্লাই কৰিব লাগিব সেইবাবে মই ভিডিঅ'ত দেখুৱাই দিয়াৰ দৰে প্ৰথমে আপুনি ক্ৰুমৰ ছেটিংটো এভাৰ কৰি ল'ব তেতিয়া আপুনি ইচ্ছা ক্লিক কৰাৰ লগে লগে এনেকৈ ইচ্ছাৰৰ ফৰ্মখন অ'পেন হৈ যাব ইয়াত আপুনি কাষ্টমাৰৰ আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব আৰু এইটো বক্সত টিকমাৰ্ক কৰি আপুনি চেণ্ড অ' টি পি পিত ক্লিক কৰিব মই আপোনাক আকৌ কৈছোঁ যে পান কাৰ্ড এপ্লাই কৰাৰ আগত মাত্ৰ এবাৰ আপুনি কোমৰ ছেটিংটো কৰি ল'ব ইয়াৰ পাছত আৰু আপুনি কেতিয়াও কৰিব নালাগে ডাইৰেক্ট ইছাইনৰ ফৰ্মখন অ'পেন হৈ যাব আপুনি ইয়াত টিক মাৰ্ক কৰিব আৰু আপুনি চেণ্ড অ' টি পিত ক্লিক কৰিব চেণ্ড অ' টি পিত ক্লিক কৰাৰ পাছত এতিয়া এটা অ টি পি আহিব অ' টি পিটো আপুনি এইটো বক্সত আপুনি এণ্টাৰ কৰিব অ' টি পি এণ্টাৰ কৰাৰ পাছত আপুনি ভেৰিফাই অ' টি পিত ক্লিক কৰিব ভেৰিফাই অ' টি পিত ক্লিক কৰাৰ পাছত আপুনি পেজটো ৰিফ্ৰেছ নকৰিব ইণ্টাৰনেট কানেকশ্যন আপুনি বন্ধ নকৰিব আপুনি অলপ সময়ত কৰিব ইচাইন প্ৰচেচিং দেখাই আছে এতিয়া আমাৰ ইচাইন কমপ্লিট হৈ যাব আপুনি ৱেইট কৰিব ৱেইট কৰিব এয়া চাওক ই চাইন অথেণ্টিকেশ্যন চাকচেছফুল এতিয়া আপুনি অ'কেট ক্লিক কৰিব অ'কেট ক্লিক কৰাৰ পাছত ইমানখিনিতে আমাৰ পান কাৰ্ড এপ্লাই কৰাৰ কাম সম্পূৰ্ণৰূপে শেষ হৈ গৈছে এতিয়া আপুনি ৱেইট কৰিব আমাৰ ৰিচিপ্ট জেনেৰেট হ'ব পেজ ৰিফ্ৰেছ নকৰিব এয়া চাওক ৰিচিপ্ট জেনেৰেট হৈ গৈছে এইখন ছিষ্টেম জেনেৰেট ৰিচিপ্ট হয় যদি আপুনি বিচাৰে আপুনি প্ৰিণ্ট কৰি দিব পাৰে নিদিলে একো প্ৰব্লেম নাই ইমেইলত আপুনি অফিচিয়েল ৰিচিপ্ট পাই যাব এতিয়া মই আপোনাক দেখাই আছোঁ আপুনি ডেছবৰ্ডত ক্লিক কৰিব ই কে ৱাই চি হিষ্ট্ৰিত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এই মাহটো যিখন পান কাৰ্ড এপ্লাই কৰিছে এনেকৈ আপুনি হিষ্ট্ৰীটো পাই যাব ইয়াত একন'লেজমেণ্ট নাম্বাৰ দিয়া আছে এছ ডি কে নাম্বাৰ এইটো আপুনি ইয়াৰ পৰা কপি কৰিব পাৰে আৰু যদি আপুনি ইয়াৰ পৰা চেক কৰিব নিবিচাৰে তেতিয়াহ'লে আপুনি ইমেইল অ'পেন কৰিব ইমেইল অপেন কৰিব আপুনি এপ্লিকেশ্যন ৰিচিভ আপুনি পাই যাব আৰু ইয়াত যিটো নাম্বাৰ থাকিব তাত ছেইম নাম্বাৰ থাকিব আপুনি দুয়োটাৰে এপ্লিকেশ্যন ষ্টাৰ্ট চেক কৰিব পাৰিব যে আপোনাৰ পান কাৰ্ডখন কেতিয়া জেনেৰেট হ'ব পোষ্ট অফিচত আহি আছে নে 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 নাই নাই আপুনি গোটেইখিনি ইনফৰ্মেশ্যন আপুনি পাই যাব তো মই আপোনাক এতিয়া ইমেইল দেখাই আছোঁ ইমেইল অপেন হৈ আছে সেয়া চাওক এন এছ ডি এলৰ ফাৰ পৰা ইমেইল আহি গৈছে মই আপোনাক অ'পেন কৰি দেখাই আছোঁ ইয়াত একন'লেজমেণ্ট নাম্বাৰ দিয়া আছে মই যাৰ নামত পান কাৰ্ড এপ্লাই কৰিছিলোঁ আমাৰ পৰ্টেলত ইয়াত তেওঁৰ নাম ফাডাৰ্ছ নেম डेट अफ बार्थ दिया एन एस डी अफिशियल मेल है ৰিচিপ্ট আপুনি ইয়াৰ পৰা প্ৰিণ্টআট কৰি দিব পাৰিব কাষ্টমাৰৰ ৰিচিপ্টৰ পাছৱৰ্ড থাকিব কাষ্টমাৰৰ ডে'ট অফ বাৰ্থ ইয়াত মই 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 কাষ্টমাৰ ডেট অফ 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 বাৰ্থ কৰি আছোঁ মই চাব্টিনত ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে চাওক ৰিচিটখন অপেন হৈ গৈছে ইয়াত এশ সাত টকা লিখা আছে অফিচিয়েল প্ৰাইচ কিন্তু আপোনাৰ এশ পাঁচ টকাই কাটিব আপুনি এন এছ ডি এলৰ অফিচিয়েল ৰিচিপ্টখন কাষ্টমাৰক প্ৰিণ্ট আউট কৰি দিব পাৰিব আৰু এতিয়া মই অলপ ভিডিঅ'টো প'ষ্ট কৰি আধা ঘণ্টামান পাছত আপোনাক ইমেইত অহা পান কাৰ্ডখন দেখাই আছোঁ ত' ফ্ৰেণ্ডছ ফাইনেলি আমাৰ এছ ডি এলৰ ই পান কাৰ্ডখন আহি গৈছে ইমেইলত নতুন ইমেইল আহিছে এন এছ ডি এলৰ ফালৰ পৰা মই আপোনাক অ'পেন কৰি দেখাই আছোঁ ইয়াত চাওক একন'জিমেণ্ট নাম্বাৰটো ছেইম হয় ইয়াত ই পান কাৰ্ডখন আহি গৈছে মই ডাউনলোড কৰি আছোঁ আৰু মই আপোনাক অ'পেন কৰি দেখাই আছোঁ ডাউনলোড হৈ গৈছে মই অ'পেন কৰিছোঁ পাছৱৰ্ড থাকিব কাষ্টমাৰৰ ডেট অফ বাৰ্থ ডেট অফ বাৰ্থ আপুনি একেলগে আপুনি ইণ্টাৰ কৰিব ডে'ট অফ বাৰ্থ এণ্টাৰ কৰি আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ লগে লগে এনেকৈ ই পান কাৰ্ডখন অ'পেন হৈ যাব এইখন ই পান আপুনি কাষ্টমাৰক প্ৰিণ্ট আউট কৰি দিব পাৰিব ইমাৰজেঞ্চি কামৰ বাবে আপুনি কাষ্টমাৰক প্ৰিণ্ট আউট কৰি দিব পাৰিব যেনেকৈ বেংক একাউণ্ট বনাব লাগে বেলেগ কিবা কামৰ কাৰণে যদি আপুনি কাষ্টমাৰক ইমাৰজেঞ্চি দিব পাৰে দিব পাৰে আৰু মেইন পান কাৰ্ডখন প'ষ্ট অফিচতো আহিব আৰু আমাৰ এইটো প'ৰ্টেলত আৰু কেইটামান আপডেট আহি আছে পান কাৰ্ড কাৰেকশ্যন ফটো চিগনেচাৰ আপলোড এইকেইটা অপশ্যন আপুনি পাব আমাৰ সৈতে জড়িত হৈ থাকিব আৰু ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব চেইম আইডি আপুনি এইকেইটা অপশ্যন পাই যাব ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে ধন্যবাদ